Good morning and welcome back to Informally Sabie. মোৰ ব্লগিং ৱৰ্ল্ডত বা ইউটিউব ৱৰ্ল্ড বেছিদিন হোৱা নাই মই মানে ফটোগ্ৰাফি পাৰ্চনো নহয় সদায় কিবা এটা হৈ যোৱাৰ পিছতহে ৰিয়েলাইজ কৰোঁ যে ভিডিঅ' কৰিব থাকি গ'ল বা সেইটো বস্তু মই ফটো তুলিবলৈ থাকি গ'ল কিন্তু এতিয়া মানে আপোনাৰ কেনেকৈ কৰি লাইফে কোনফালে লৈ যায় গম নাপায় পায় এতিয়া আপোনালোকৰ ইমান মৰম পাই পেলাই আপোনালোকৰ ধৰক ভাল ভাল কমেণ্টছ পাই পেলাই পাহৰিও গৈছোঁ যে মই ইয়াতে নিউবি হয় আজি আমাৰ মোৰ বহুত ভাল ফ্ৰেণ্ড কৰবীয়ে মানে ধুনীয়াকৈ কলপাতত একদম মেৰিয়াই ৰাবাব টেঙা দি পঠিয়াইছে চাওকচোন ইছ দেখিয়ে টেম্পটিং হৈছে মই ইমান জ্বলা খাব নোৱাৰোঁ কিন্তু তথাপিও মানে মই ট্ৰাইটোতো কৰিমেই আৰু ইমানেই ধুনীয়া লাগিছে চাওকচোন ৰাবাব টেঙা দেখাৰ লগে লগে মোৰ মানে একদম জিভাৰ পানী পৰি যায় ইমান ভাল পাওঁ মই খাই পেলাই মই কিন্তু অলপমান চেনি নিমখ চব দিওঁ আৰু টেঙা মিঠা হ'লেহে ভাল লাগে খাই পেলাই বিৰাট ধুনীয়াকৈ বনাইছে তাই খালি মোৰ কাৰণে অলপমান জ্বলা জ্বলা অলপমান বেছি হৈছে কিন্তু এইবছৰ এয়া ফাৰ্ষ্ট মোৰ ৰবাব টেঙা মোৰ এতিয়া আপোনালোকে ইউনিটি ইন ডাইভাৰ্চিটি এপিছ'ড 4 চাবলৈ নাপাহৰিব ইয়াৰ ব্ৰাদাৰ ছিষ্টাৰ দুৱো লক্ষ্ণৌৰ পৰা স্পেচিয়েলি আমাৰ কাৰণে বনাব আপোনাৰ নিহাৰী চাওকচোন কেনেকুৱা টেম্পটিং হৈছে ন বিৰাট ধুনীয়া হৈছে আপোনালোকে এপিছ'ডটো নাপাহৰিব চাবৰ কাৰণে মই এডিটিং কৰি আছোঁ এডিটিং কৰা হোৱাৰ লগে লগে মই আপলোড কৰিম ৰেচিপিটো আপোনালোকেও বনাব পাৰিব মই আপোনালোকৰ ওচৰত অথেণ্টিক আৱধি কুইজিন আনিবলৈ পাই বিৰাট সুখী হৈছোঁ শ্বুটিং কৰি অহাৰ পিছত মই জেনিফাৰক মানে জেনিফাৰৰ কাৰণে এইটো জুৱেলাৰী বক্স এটা মই বনাই আছিলোঁ সেইটো কমপ্লিট কৰি ল'লোঁ তাইৰ এনিভাৰ্চাৰী আছে ইয়াতে মানে ভৰাই পেলাই মই কেইটামান গিফ্ট দিম বুলি ভাবিছোঁ তাইক আৰু চাওকচোন এইটো অকণমান ডিফাৰেণ্ট এপ্ৰ'চত বনাইছোঁ মই জুৱেলাৰী বক্সটো লিড থকা আশা কৰোঁ আপোনালোকৰ ভাল লাগিছে ড্ৰেছিং টেবুলত থ'বৰ কাৰণে ভাল অকণমান এণ্টিক লুক এটা দিছোঁ মই তাই খুব ভাল পাইছে কাস্কিৰক মই টেষ্ট কৰিব দিলোঁ আপোনাৰ নিহাৰী আজি ছানডে সব ৰিলেক্স মুডত আছে তাস্কিৰে বেটা দুটাক লৈ পেলাই বিচনাত ৰুমটো আন্ধাৰ হৈ আছে অকণমান চ' কাপোৰখন টানি পেলাই অলপ পোহৰ কৰি দিওঁ সিহঁতক পাহৰিয়ে গৈছে দিন হ'লেই যে দিনবিলাক কেনেকৈ ৰাতি হয় ৰাতিবিলাক কেনেকৈ দিন হয় গমেই নাপাওঁ এদিন এদিনকৈ চব পাৰ হৈ গৈ আছে টাইমবিলাক ল'ৰা ছোৱালীও ডাঙৰ হৈছে লগতে দাৰ্চিছে মানে মাজতে ৱিজ অলিম্পিয়াডটো দিছিলে তাৰে অলপমান সেই কিবাকিবি চাই আছে অকণমান আজি ফাৰ্মিনে আমাৰ কাৰণে লাঞ্চত আপোনাৰ মাছৰ মূৰ আমি জেনেৰেলি মগু দাইল দি পেলাই বা বুট দাইল দি পেলাই বনোৱা যায় মাছৰ মূৰ মুড়ি ঘণ্ট হিচাপে আজি তাই আপোনাৰ শাকেদি বনাব তাই ক'লে যে মামী আজি মই বনাম কৈছে ঠিক আছে বনোৱা তাই বনোৱাত বিৰাট চখ সেইকাৰণে তাই ক'লে যে আজি মই বনাম শাকেৰে তো মোৰ তাত মূলা শাক আছিলে মূলা শাক আপোনাৰ লৈ পেলাই আপোনাৰ চাওকচোন নহৰুখিনি একদম ফাইনলি চপ নহৰু তাতে অলপমান জলকীয়া বেছিকৈ দিছে কিন্তু জলকীয়াকেইটা জ্বলা নাই হালধি আৰু জলকীয়া গুড়ি অকণমান জলকীয়া গুড়িটো ৰঙৰ কাৰণে দিছে ইয়াতে জিৰা ধনিয়া গুড়ি অলপ যোনে যেনেকৈ ভাল পায় অলপ হেৰি কৰি পেলাই কমেই আছিলে জিৰা ধনিয়া গুড়ি অলপমান তাতে অলপমান নিমখ দিছে নিমখ আন্দাজত কাৰণ নিমখ মানে শাকত নিমখটো অলপ বাঢ়ি যায় কেতিয়াবা সেইকাৰণে এটা আন্দাজত দি পেলাই দৰকাৰ পৰিলে আকৌ পিছত দিব ভালকৈ ভাজি পেলাই সেইখিনি তাতে ধুই পেলাই কাটি থোৱা শাকখিনি মূলা শাকখিনি দি দিছে শাকখিনি দেখাত প্ৰথমতে বহুত হৈছে যেন লাগিছে কিন্তু পিছত মানে ধৰক আপোনাৰ শাকটো কমি যায় নহয় এইটো নতুনকৈ মই কেতিয়াও শাকে দি পেলাই মানে মাছৰ মূৰ নবনাওঁ সেইকাৰণে মই তাইক ক'লোঁ যে ঠিক আছে তুমি বনোৱা ময়ো শিকি লওঁ লগতে শাকখিনি ভাজি দিওঁতে কমি গ'ল অকণমান ঢাকি ঢাকি পেলাই সিজাই আছে সিজাই পেলাই তাৰপিছত মাছৰ মূৰখিনি যিখিনি আছিলে সেইখিনি ভালকৈ ফ্ৰাই কৰি লৈছে কৰি পেলাই হাতেৰেই অলপমান সৰু সৰু পিচেজত ভাঙি লৈছে মূৰটো বেছি একদম গুড়ি কৰি দিয়া নাই অলপ সৰু সৰু পিচেজত ভাঙি পেলাই শাকখিনি যেতিয়া মানে আপোনাৰ পানী ওলাইছে ইয়াত এক্সট্ৰা পানী নিদিয়ে শাকৰ পানীটোতে মানে এইখিনি হ'ব এটা ধুনীয়া শাকৰ পানীটো ওলাইছে এইখিনিতে এতিয়া মাছৰ মূৰখিনি দি দিব
দি পেলাই ভালকৈ লৰাই পেলাই তাৰপিছত পাতি পেলাই হেৰি কৰি এনেওতো মাছৰ মূৰটোতো সিজিয়ে আছে শাকখিনিও সিজিছে খালি মানে এতিয়া টেষ্টটো মানে ধুনীয়াকৈ ইটোৱে এইটোৰ টেষ্টটো লৈ ল'লে ভাল হ'ব তো সেইকাৰণে ঢাকি পেলাই ধুনীয়াকৈ বনাইছে আৰু চাওকচোন টেম্পটিং হৈছে ন খাবলৈ দেখাত বৰ ধুনীয়া হৈছে খাই পেলাইতো মই গম পামেই ভাল হৈছে বুলি চাওকচোন আপোনালোকে বনাই চাব এবাৰ মাছৰ মূৰটো ভাল হয় খাবলৈও ভাল হয় আমি চবেই আৰু লাঞ্চত মই এটা পইণ্ট সদায় মানে প্ৰিফাৰ কৰোঁ যে উইকডেজত নহ'লেও এটলিষ্ট উইকেণ্ডত ফেমিলি যাতে চবেই একেলগে খায় অকণমান টাইমটো উলিয়াই চবেই নিজৰ নিজৰ কামখিনি এৰি ফোনটো আঁতৰাই পেলাই একেলগে যাতে খাবলৈ আহে ইভিনিং আমাক তাস্কে চবে লৈ গ'ল কৈছে বোলে ব'লা অকণ বাহিৰৰ পৰা আহোঁগৈ গান্ধী জয়ন্তী বুলি মানে সবফালে আপোনাৰ লাইটছ লগাই থৈ দিছিলে এতিয়া এয়া পূজাৰ ছিজনো আহি আছে একদম অকণমান পূজা পূজা টাইপ ফিলিং আহিছে এতিয়া সব বজাৰত ওলাইছে মানুহখিনি বজাৰ কৰিবৰ কাৰণে লাইটছখিনি এতিয়াও লাগিয়ে থাকিব চাগে সদায় আৰু এতিয়া এতিয়াতো ছেপ্টেম্বৰ অক্টোবৰৰ পৰা আৰু আপোনাৰ ফেষ্টিভ ছিজন আৰম্ভ হয় আৰু ফেমিলি সবকে লৈ পেলাই ওলাই গ'লে অলপ ভাল লাগে সেইবুলি আৰু সবকে লৈ ওলাইছোঁ চাওকচোন লাইট লগালে এনেও কিবা এটা মনটো অলপ ভাল লাগি যায় ন পোহৰ বস্তুটো লাইট বস্তুটো সদায় ভালেই লাগে মানুহৰ ধুনীয়া লাইটখিনি দেখি ডাঙৰখিনিয়ে আমাৰেই মনটো ভাল লাগি গৈছে বাচ্চাকেইটাটোতো বৰ ফূৰ্তি পাইছে দেখি পেলাই লকডাউনত সোমাওঁতে মানে এনেকুৱা টাইপৰ এটা এনভাইৰমেণ্ট দেখিলে মনটো মানে অলপমান খোলা টাইপ ফিল আহে নহ'লে বহুত দিনৰ পৰা এনেকৈ আমি থাকোঁতে মনবিলাক কিবা বন্ধ হোৱাৰ নিচিনা চাফকেটিং এটা ফিলিং এটা অহা আৰম্ভ হৈছে ল'ৰা ছোৱালীখিনি এক্সজষ্ট হৈ গৈছে সিহঁতৰ পেচেঞ্চো মানে মানিব লাগিব ইমান দিনে এনেকৈ সোমাই থকা ঘৰত ধেমালি নহয় লৈ গ'ল আমাক তাস্কিৰে এতিয়া চবকে কৈছোঁ যে যাৰ যি মন যায় সেইটোকে অৰ্ডাৰ কৰা আৰু সেইটোকে খোৱা দাই শিষে মানে আমাৰ বিজি আৰু সি সদায় আৰু পেপাৰ এখন পালে হৈ গ'ল আৰু তাৰ অৰিগামী ফাৰ্মিং থকাৰ কাৰণে ভাল লাগিছে আমাৰ এটা মনটো ভাল লাগি থাকে কোনোবা এটা ঘৰত থাকিলে আৰু এক্সট্ৰা আমি আৰু বিজি ফ্ৰেণ্ডছৰ লগত খেলি আছে দাৰ্চিছে আৰু সদায় তাৰ ফেভৰেট পাও ভাজি অৰ্ডাৰ কৰিলে ইফালে ফাৰ্মিনক আকৌ ডোচা মচালা ডোচা খাই তাই ভাল পায় তাই মচালা ডোচা তাকে দেখি জেচমিনেও ক'লে যে ময়ো মচালা ডোচাই খাম মোৰ আৰু ফ্লৰেন্সৰ অহা নাই এতিয়ালৈকে আমি ডাল মাখনি আৰু গাৰ্লিক নান অৰ্ডাৰ কৰিছিলোঁ মাখন ভগৰ টেষ্ট লাগে খাই পেলাই বস্তুটো সিহঁতি মেইনটেইন কৰিব পাৰিছে আৰু ইয়াৰ চাকচত কাস্কিৰৰ মস্ত ডাঙৰ ডোচাটো মই তাৰপিছতে কৈছোঁ অকণমান থুথু কৰি পেলাই পেলাই দিব দেই মোক লাগিব নহ'লে ইমান মস্ত ডোচাটো খাইছে আপুনি জোকাই আছোঁ তাৰপিছত চাইছোঁ টেবুললৈ আনিলে লাজ লাগি যায় ন ইমান মস্ত ডোচাটো খাই পেলাই খাব পাৰিমনে যেনেকুৱা লাগে ফিলিংটো এইটোতো তথাপি সৰু কিছুমানত যে আৰু দীঘল থাকে এইটো মানে পেপাৰ থিন আৰু একদম পেপাৰ মচালা ডোচা চাওকচোন কৈছিলোঁ নহয় মই কফিখিনি খাই শেষ হৈ গ'ল তাৰপিছত মনত পৰিছে মই চ' ঠিক আছে দিয়া আৰ্টিষ্টিক ৱেট এটা লওঁ আৰু চবেই খাই মেলি আৰু আৰাম টোপনি গ'ল ফ্লৰেন্স আমি চব উঠিলোঁ আৰু গাড়ীত আৰু তাস্কৰ কৈছোঁ যে ক'ৰবাত পালে আৰু পাণ এখন ল'ব দেই আমাৰলৈ পাণ খাব মন গৈছে খুব বহুদিন পাণ খোৱা নাই খুব ধুনীয়া এটা গান চলি আছে ড্ৰাইভ কৰি তাস্কৰে লৈ গৈছে চবেই খাই পেলাই অলপ শ্লিপিও ফিল কৰিছে আনটিৰে সেই কিছুমান পুৰণা গান আমাৰ দিনৰ গানবিলাক ইমান ভাল আছিলে চবেই গানটো এনজয় কৰিছে এনেকুৱাই দিনবিলাক আমাৰ পাৰ হয় কেতিয়াবা স্পেচিয়েল কেতিয়াবা ছুপাৰ স্পেচিয়েল গোটেই দিনেই আমাৰ চব দিনেই আমাৰ কাৰণে স্পেচিয়েল হয় কাৰণ আমি আকৌ নতুন এটা উৎসাহ নতুন এটা উৎসাহ আৰু নতুন এটা লাইফ পাই থাকোঁ সদায় এটা এটা দিনত আশা কৰোঁ আপোনালোকৰ আজি ব্লগটো ভাল লাগিলে আকৌ লগ পাম ইনফৰ্মেলি চাবি চাই থাকক আপোনালোকৰ মৰমৰ কমেণ্টছখিনি মোক বিৰাট উৎসাহিত কৰে ইনস্পায়াৰ কৰে নতুন আকৌ কিবা এটা কৰাৰ কাৰণে আকৌ লগ পাম বাই বাই এণ্ড টেক কেয়াৰ আশা কৰোঁ আজি ব্লগটো আপোনালোকৰ ভাল লাগিলে
মই সদায় আপোনাৰ ব্লগৰ এই এণ্ড ছেকশ্যনখিনি এণ্ডিংখিনিৰ কাৰণে মই সদায় ৰখি থাকোঁ, য'ত মই আপোনালোকৰ লগত মোৰ ভিউ পইণ্টছ, মোৰ এক্সপিৰিয়েঞ্চেছ, মোৰ নলেজ মই আপোনালোকৰ লগত শ্বেয়াৰ কৰিব পাৰোঁ। আপোনালোকে জনাব আৰু মই ইয়াত কি এড কৰিব পাৰোঁ যিটো আমাৰ ভিউৱাৰ্ছৰ কাৰণে বেনিফিচিয়েল হয়। আপোনালোকৰ কমেণ্টছখিনিয়ে যেনেকৈ কৰি আপোনালোকে ইচ এণ্ড এভৰি ভিডিঅ'ৰ লগত মোৰ কমেণ্টছখিনি দি আছে, যেনেকৈ দিয়ে আপোনালোকে, সেইটোৱে মোক মানে মই ৰখি থাকোঁ। ইনফেক্ট আপোনাৰ যে ভিডিঅ'টো আপলোড কৰাৰ পিছত নেক্সট কমেণ্ট মোৰ কি আহিছে, কাৰণ সেইটো বহুত ভাল লাগে পঢ়ি পেলাই। আপোনালোকে কমেণ্টছ দিব, বহুত কষ্টৰে ভাবি চিন্তি আপোনালোকৰ ব্লগছবিলাক বনাওঁ যাতে আপোনালোকেও কিবা এটা তাৰপৰা জানিব পাৰে, কিবা এটা নতুন। আজি যিটো বাস্তু টিপ লৈ পেলাই মই আপোনালোকৰ ওচৰত আহিছোঁ, সেইটো আপোনালোকৰ বহুত ইম্পৰ্টেণ্ট হয়। জেনেৰেলি ধৰক যোনে বাস্তু জানে তেখেতলোকে ফ'ল' কৰে সেইটো বস্তু, কিন্তু যোনে নেজানে ধৰক আপোনাৰ তেখেতলোকৰ এইটো ডাঙৰ মিষ্টেক এটা হৈ যায় ঘৰৰ। সেইটো হৈছে আপোনাৰ যিকোনো ঘৰৰ আপোনাৰ নৰ্থ ইষ্ট ছাইডে কেতিয়াও আপোনাৰ মানে ৱাশ্ৰুম বা টয়লেট হ'ব নালাগে। ৱাশ্ৰুম বা টয়লেট আপোনাৰ যিকোনো জেগাত চাউথ চাউথ ৱেষ্টত হ'ব পাৰে, কিন্তু নৰ্থ ইষ্টৰ জেগাডোখৰ আপোনালোকৰ প্ৰেয়াৰ, ৱৰ্শ্বিপ বা মেডিটেশ্যনৰ কাৰণে স্পেচিয়েলি হয়। তাত আপোনাৰ ৱাশ্ৰুম বা টয়লেট নহয়, সেইটো এটা ফেমিলিৰ কাৰণে, এটা ঘৰৰ কাৰণে টক্সিন এটা। চ' কেতিয়াও আপোনালোকে সেইটো মিষ্টেক নকৰিব। বাস্তু আৰু বহুতো টিপছ লৈ পেলাই মই আহি থাকিম। ইনফৰ্মেলি চাবি আপোনালোকে চাই থাকক, লাইক, শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিব। আকৌ লগ পাম, তেতিয়ালৈকে বাই বাই এণ্ড টেক কেয়াৰ।